किसुमान साधारण प्रश्नर असाधारण उत्तरेरे आरु असाधारण प्रश्नर साधारण उत्तरेरे आपोनालोकलै आगबढ़ुवा एटि विशेष धारावाहिक जिज्ञासार द्वितीयटो पर्वर आजिर प्रश्न पहाड़र माटिर रंग रंगा हय किय़। नमस्कार, स्वागतम जानाइछो यूट्यूब चैनल अनिमेष बॉय म्यूजिक लई आरु एया आपोनालोकर सम्मुखत अनिमेष सेन। माटि गठनर प्रक्रियाटोत बहुत कारके प्रभाव पेलाय। एने एटा प्रधान कारक होल जलवायु। माटि एभागक बुकार परिमाण, लवणर परिमाण, खारक बा अम्लर परिमाण आदि कथाबोर बरखुनर परिमाणर ऊपरत निर्भर करे। तेनेदरे उच्चतार पार्थक्यर बाबे विभिन्न अंचलर माटिर गठन प्रक्रिया बेलेग बेलेग हय। माटित थका सिलिका नामर पदार्थर द्रवणीयता उष्णता बृद्धिर लगे लगे बेसि हय, फलत माटिर गुणागुण भिन्न धरणर हय। तदुपरि एटा अंचलर अवस्थान बा उच्चतार ऊपरतो तार माटिर गुणागुण निर्भर करे। विभिन्न कारकर प्रभावत माटित आयरन अक्साइडर परिमाण बृद्धि पाले माटि एभागर रंग रंगा हय। শুকান জলবায়ুত মাটিত ডিহাইড্রেটেড আইরন সেসকুই অক্সাইডৰ পৰিমাণ বেছি হয়। এনে মাটিৰ ৰং ৰঙচুৱা হয়। আকৌ যিবোৰ অঞ্চলত পৰ্যায়ক্ৰমে শুকান আৰু আদ্ৰ জলবায়ুৱে ক্ৰিয়া কৰে সেইবোৰ অঞ্চলতো আইৰন অক্সাইড বেছি হয়। ভাৰতৰ কাথিয়াৱাৰ অঞ্চল, পূব ৰাজস্থান, পূৰ্ব ঘাট, ছোটা নাগপুৰ অঞ্চল, উত্তৰ পূব অঞ্চল আদিৰ পাহাৰীয়া অঞ্চলত যথেষ্ট বৰষুণ হয়। বৰষুণৰ পানীত মাটিৰ দ্ৰৱীভূত মণিক আৰু ক্ষাৰকীয় অংশ উটি যায়। গতিকে এনে মাটিবোৰত আইৰন অক্সাইডৰ পৰিমাণ অৰ্থাৎ অনুপাত বাঢ়ে, ফলত মাটি ৰঙচুৱা হয়। এইভাৱে সদায় সকলো পাহাৰৰ মাটি ৰঙা হয় বুলি ক'ব নোৱাৰি। মাটিৰ গঠন আৰু মাটিৰ ওপৰত ক্ৰিয়া কৰিব পৰা কাৰকবিলাকৰ ওপৰত নিৰ্ভৰ কৰি কোনো পাহাৰৰ মাটি ৰঙা নহ'বও পাৰে। এনেধৰণৰ কিছুমান সাধাৰণ প্ৰশ্নৰ অসাধাৰণ উত্তৰ জানিবলৈ আৰু অসাধাৰণ প্ৰশ্নৰ সাধাৰণ উত্তৰ জানিবলৈ ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক, চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষৰ বেল আইকনটো প্ৰেছ কৰক। আকৌ এবাৰ লগ পাম জিজ্ঞাসাৰ পৰৱৰ্তী পৰ্বত এটি নতুন প্ৰশ্নৰ সৈতে। ধন্যবাদ।